Guys, welcome to my channel. Etu hoise mor anniversary blog to part 2 karon bahut dikol hoy gosile tokan duta bhagot bhag korlo agor blog to jodi suwa nai sai lobo tetia gom pabo aro next moi jetia pa erisilu jetia pora moi start korim etu pini bo to stri koibo hi nije eno sob uliye thoy gose aro aro e phale etu mu dress aji mo bhabisu bahut dino mor hari pinu hari kon mo order di thoisilu suta.com asile আৰু ব্লাউজটো মই ইয়াতে বনাই ললো কাৰণ ব্লাউজ তাত কিনিবলৈ গ'লে বহুত দাম পৰে এইটো কাৰণে আৰু এইটো আয়ুৰ ড্ৰেছ পেণ্টটো হয়তো মই চেঞ্জ কৰিব পাৰোঁ কিন্তু শ্বাৰ্ট এইটোৱে চাগে পিন্ধিবহি মই উলিয়াই থৈছোঁ আৰু পিন্ধালেহে গম পাম কেনেকুৱা লাগে আৰু মই কনফাৰ্ম যে এইখনে মানে ব্লাউজটো আৰু এখন শাৰীয়ে মই পিন্ধিম এইজনী মই একেবাৰে আপোনালোকক শুনি মই ঘৰলৈ গ'লোঁ যে বহুত টাইম লাগিলে তাতে থাকি থাকি সেইটো কাৰণে মই আপোনালোকক এতিয়াহে লগ পাইছোঁ মানে কি হ'ল আয়ু আছে আয়ু আমাৰ দুষ্ট আৰু টিভি চাই আছে ঠিক আছে হেৰি মই অকণমান টাইম ৰেষ্ট ল'লোঁ আৰু তাৰপিছত এতিয়া মুখ হাতকেইটা ধুই পেলাই আহিছোঁ ভাবিলোঁ আপোনালোকৰ লগত কথা পাতি লওঁ অথনি আহোঁতে আহোঁতে আমাৰ প্ৰায় দুটাই বাজিলে তাৰপিছতে ভাত বনাবলৈ আছিলেই মই ঘৰলৈ নগ'লোঁগৈ সেইফালেদি কাৰণ মাহঁতো এফালে গৈছিলে আৰু ঘৰলৈ মোৰ যাবলৈ মনো নগ'লে সেইটো কাৰণে তাৰপৰা ডাইৰেক্টলি ইয়ালৈকে আহিলোঁ তাৰপিছত একদম লৰা লৰিকে মাছ লৈ আহিছিলোঁ মানে দেখিছিলে আপোনালোকে কটা শাহুমাহঁতলৈ তাৰে দুপিচমান ফ্ৰাই কৰিলোঁ আৰু দাইল অকণমান বনালোঁ বাছ তেনেকৈয়ে ভাত খালোঁ আৰু আহিটো তেনেকৈয়ে খুৱাই দিলোঁ আৰু এতিয়া অকণমান ৰেষ্ট ল'লোঁ ৰেষ্ট লৈ এতিয়া প্ৰায় 5 বাজি গৈছে আমি 6 বজাত এফালে যাম বুলি ভাবিছোঁ এফালে মানে আৰু এফালে যাব লাগিব 6 বজাত সেইটো কাৰণে ৰেডি হ'ব লাগিব মই ভাবিছোঁ লাহে লাহে মই অকণমান মানে মেকআপ চেকআপ কৰি লওঁ কাৰণ অকণমান টাইমো লাগিব শাৰী বহুত দিনৰ মূৰত পিন্ধিম যিহেতুকে শাৰী পিন্ধোতেও অকণ টাইম লাগে সেইটো কাৰণে আৰু এতিয়া তেতিয়াহ'লে ওলাওঁ মই ভাবিলোঁ আপোনালোকৰ লগত কথা পাতি লওঁ আৰু লগতে আপোনালোকৰ লগত কথা পাতি পাতিয়ে ওলাই থাকোঁ আৰু ইফালে মই অকণমান এতিয়া জাষ্ট মুখখন ভালকৈ ফেচ ৱাছ দি ধুই পেলাই অকণমান ৰ'জ ৱাটাৰ লগাওঁৱেই সেইটো চবেই জানে আৰু লগতে অকণমান মইশ্চাৰাইজাৰ লগাই লৈছোঁ কাৰণ স্কিনটো মোৰ বিৰাটেই ডাল হৈ আছে গোটেই দিনটো কালিৰে পৰা মানে মই 1 ৰেষ্ট পোৱা নাই আৰু এনেই মানে কি দিনত হ'লেও মানে অকণমান শুওঁ কিন্তু এতিয়া শুবলৈও টাইম পোৱা নাই কাৰণ ইমানেই বিজি আছোঁ এই দুদিন মানে সেইটো কাৰণে একদমেই টাইম পোৱা নাই সেইটো কাৰণে এতিয়া অকণমানকৈ ওলাওঁ আপোনালোককো দেখাওঁ অকণমান মেকআপ চেকআপ কৰিম আৰু কাৰেণ্টটো গুচি গ'ল পোহৰটো কমি গ'ল ঠিক আছে তেনেহ'লে এনেকৈয়ে অকণমান কি কিনো কৰোঁ সেইটোকে আপোনালোকক দেখাওঁ ব'লক তেতিয়াহ'লে ওলাওঁ গাইজ মই এতিয়া আপোনালোকক কৈ কৈয়ে যাম যিহেতুকে ফেনখনো চলি থাকিব কাৰণ কাৰেণ্টটো গুচি গ'ল এচিটো অফ হৈ গ'ল আৰু লগতে পোহৰটো অকণমান কমকৈ দেখিব কিন্তু সেইবুলি মই কি কৰোঁ কি নকৰোঁ আপোনালোকক কৈ কৈ গৈ থাকিম যোনে যোনে ভাল পায় আৰু তেওঁলোকে মইনো কেনেকৈ ওলাওঁ সেইটো চাব আৰু যোনে যোনে বেয়া পায় তেওঁলোকে স্কিপ কৰিব পিছৰ পৰা চাব ভিডিঅ'টো ঠিক আছে তেনেহ'লে এতিয়া ব'লক ওলাওঁ এতিয়া মেকআপ কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ মেকআপ মই বৰ বিশেষ নাজানো যিমানটো জানো সিমানটো মানে যি ইউজ কৰোঁ সেয়াই আপোনালোকক দেখুৱাম আৰু এইটো মই ফাউণ্ডেশ্যন ইউজ কৰিছোঁ মামাআৰ্থৰ মই এনেই ৰেগুলাৰলি ফাউণ্ডেশ্যন ইউজ নকৰোঁ সাধাৰণতে চিচি ক্ৰীম বা বেবি ক্ৰীম যিকোনো এনেকৈ পাৰ্টি কিবাকিবি স্পেচিয়েল অকেজন থাকিলে ইউজ কৰোঁ কিন্তু এবাৰ মই এইটো আনি চালোঁ ফাউণ্ডেশ্যনে মোক ইমান চুট নকৰে সেইটো কাৰণে মই এবাৰ এইটো আনি থৈছোঁ আনি চাইছোঁ যিহেতুকে মাইল মানে হয় সেইটো কাৰণে আনি চাইছোঁ চাওঁ কি হয় লগাই পেলাই এইটো শেষ কৰিব লাগিবই ইমান দাম লয় বস্তুবিলাক মেকআপৰ আৰু অকণ মই প্ৰাইমাৰো ইউজ কৰিছোঁ প্ৰাইমাৰটো লেকমিৰ ইউজ কৰিছোঁ মই কাৰণ মোৰ যিকেইটা ছাইড মানে যিকেইটা অকণমান অইলি টাইপৰ সেইডোখৰত ইউজ কৰিছোঁ কাৰণ মই প্ৰাইমাৰটো অনা 1 বছৰমানেই হ'ল মিনি প্ৰাইমাৰ এটা আনিছিলোঁ কিন্তু মই ইউজ নকৰোঁ কাৰণে তেনেকৈয়ে আছিলে বেয়া হৈ যাব কাৰণ 2 বছৰৰ পিছততো মেকআপবোৰ ইউজ কৰিব নোৱাৰি বেয়া হৈ যায় সেইটো কাৰণে এইটো মোৰ প্ৰাইমাৰ সেইটো কাৰণে ভাবিলোঁ এইকেইদিনতে ইউজ কৰি পেলাব লাগিব যিহেতুকে এনিভাৰ্চাৰী পূজা চূজা কিবাকিবি অকেজন আছে ইউজ কৰি শেষ কৰি পেলাম প্ৰাইমাৰ সলনি আপোনালোকে এল'ভেৰা জেলো ইউজ কৰিব পাৰে দেই মই সাধাৰণতে প্ৰাইমাৰ ইউজ নকৰোঁ আৰু এতিয়া মই হাতেদি ব্লেণ্ড কৰিয়ে ভাল পাওঁ সেইটো কাৰণে মই যিহেতুকে একদম অকণমানকৈ মেকআপ কৰিছোঁ সেইটো কাৰণে হাতেদি ব্লেণ্ড কৰিম ফিনিচিংটো হাতেদি কৰিলে একদম নেচাৰেল আহে সেইটো কাৰণে আৰু মই বেলেগ একো ইউজ কৰা নাই সেয়াই ইউজ কৰিছোঁ আৰু এতিয়া ডিঙিয়ে চিঙে গোটেইখিনি সনাৰ পিছত মই এতিয়া অকণমান কম্পেক্ট পাউডাৰ দি ছেট কৰি দিম কাৰণ মোৰ স্কিনটো যিহেতুকে অইলি সেইটো কাৰণে কম্পেক্ট পাউডাৰটো মই ফাউণ্ডেশ্যন বা চিচি ক্ৰীম বিবি ক্ৰীম ইউজ নকৰিলোঁ কম্পেক্ট পাউডাৰটো সাধাৰণতে ইউজ কৰোঁৱেই
এটো ফিট মি কম্প্যাক্ট পাউডাৰ বহু দিনৰ পৰা মোৰ ওচৰত আছে বহু দিনে যায় এটো কাৰণে এটোৱে মই ইউজ কৰিছোঁ গোটেইখিনিতে অকণমানকৈ লগাই ল'ম তাৰপিছতে আজি মই ভাবিছোঁ অকণমানকৈ আইব্ৰোখিনিও আঁকো যিহেতুকে ৰাতি হয় সেইটো কাৰণে আৰু আইব্ৰোখিনি মোৰ ইমান অঁকাৰ দৰকাৰ নাই কাৰণ মই থৈ থৈ আহোঁতে বস্তু ইয়াত লৈ আহিছোঁ দিছোঁ না আইব্ৰো পেঞ্চিলডাল থৈ আহিছিলোঁ মানে মোৰ চেলাৰীখিনি ডাঠেই হয় যোনডোখৰ অকণমান কম যি মানে মোৰ একচুৱেলি এবাৰ থ্ৰেডিংটো কৰোঁতে অকণমান সৰু হ'ল আৰু কিছুমান জেগা অকণমান বেছিকৈ কৰা নিচিনা লাগিছে সেইটো কাৰণে মই সেইডোখৰতে ফিল কৰি দিম অকণমানকৈ আঁচুৰি আঁচুৰি এই ছাইডকেইটাত অকণমানকৈ ফিল কৰি দিম আৰু আঁচুৰি দিম বাছ হৈ যাব মোৰ আইব্ৰো অঁকা আৰু এতিয়া মই লিপষ্টিক আৰু আইলাইনাৰ লৈ ল'ম বাছ মোৰ মেকআপ ইমানতে ৰেডি হৈ গ'ল জাষ্ট লিপষ্টিকটো ল'ব আছে আৰু মাস্কাৰা লগাব আছে সেইকেইটা মই ভালকৈ আইনা চাই পেলাই মানে লগাম ইয়াত লগালে ভালো নহ'ব আৰু মই এতিয়া আইনা চাই পেলাই গম পাম যে মানে মেকআপটো কেনেকুৱানো হৈছে কি নাই হওক আৰু লিপষ্টিকটো আৰু যেতিয়া চকুকেইটা ঠিক কৰি ল'ম নিজে নিজে অট'মেটিকেলি মুখখন উজ্জ্বল লাগিয়ে যাব লিপষ্টিকটো মই সদায় কাপোৰ পিন্ধা পিছতে যিহেতুকে লওঁ সেইটো কাৰণে কাপোৰ চাপোৰ পিন্ধি লওঁ তাৰপিছতে যেতিয়া লিপষ্টিক চিপষ্টিক লগাম আৰু তেতিয়া আপোনালোকক লগ পাম ঠিক আছে তেনেহ'লে চাই থাকিব ভিডিঅ'টো মই এইকেইটা ভইচ অভাৰ কৰি দিছোঁ কাৰণ টিভিটো এতিয়া লাগি আছে কাৰেণ্টটো আহিলে আৰু ইফালে ফেনো লাগি আছে চব লাগি আছে সেইটো কাৰণে ভইচ অভাৰতে কৰি দিছোঁ একদম কম প্ৰডাক্ট ইউজ কৰিয়ে মেকআপটো কৰিছোঁ আজি মই জাষ্ট প্ৰাইমাৰ ইউজ কৰিছোঁ আৰু ফাউণ্ডেশ্যন ইউজ কৰিছোঁ এনেও চি চি বা বিবি ক্ৰীম ইউজ কৰোঁ এইটো নতুনকৈ আনিছোঁ সেইটো কাৰণে মই এইটো প্ৰাইমাৰ ইউজ কৰিছোঁ আৰু লগতে মই কিবা এটা প্ৰাইম অ'কে হেৰি ফাউণ্ডেশ্যন ইউজ কৰিছোঁ আৰু ফাউণ্ডেশ্যন যিহেতুকে মই মানে এইটো অকণমান মোৰ কালাৰতকৈ অকণমান মানে লাইট হয় মোলৈ মানে অকণমান লাইট হয় মানে মোৰ কালাৰতকৈ অকণ বেছি বগা সেইটো কাৰণে মই বেলেগ এটা হেৰিৰ লগত আগৰ এটাৰ লগত মিক্স কৰি পেলাই ইউজ কৰিছোঁ আৰু লগতে মই অকণমান ক্ৰীমৰ লগতে সদায় যিয়ে চি চি বা বেবি ক্ৰীম যিয়ে ইউজ নকৰোঁ ক্ৰীমৰ লগত মিলাই ইউজ কৰোঁ সেইটো কাৰণে ক্ৰীমৰ লগত মিলাই ইউজ কৰিছোঁ আৰু বাকী মোৰ অকণমান অইলি যে এই স্কিনৰ এডোখৰ সেইটো কাৰণে মই প্ৰাইমাৰ ইউজ কৰিছোঁ প্ৰাইমাৰ সলনি আপোনালোকে এল'ভেৰা জেলো ইউজ কৰিব পাৰে মোৰ ওচৰত এইটো আছে বহুত দিনতে মই লোৱা কিন্তু মই ইউজ নকৰোঁ বেয়া হৈ যাব বুলি এতিয়া পূজাত বা এনেকৈ এনিভাৰ্চাৰী কিছুমান স্পেচিয়েল প্ৰগ্ৰেমত ইউজ কৰি মই শেষ কৰিম বাকী মই বিশেষ প্ৰডাক্ট ইউজ কৰিব ইমান বিশেষ নাজানো আৰু যিকেইটা জানো আৰু সেইকেইটা প্ৰডাক্টেই ইউজ কৰোঁ কিন্তু কম্পেক্টটো ইউজ কৰোঁ আৰু লগতে চি চি ক্ৰীম বা বিবি ক্ৰীম ইউজ কৰোঁ ফাউণ্ডেশ্যনৰ সলনি ইনি নৰ্মেলি কিন্তু এতিয়া মই এইটো ইউজ কৰিছোঁ আৰু লগতে চালাৰীখিনি অকণমানকৈ বনাই লৈছোঁ আজি মানে এনেই নৰ্মেলি মানে গৰম দিনটো লাভেই নাই ন গুচিয়ে যায় সেইকাৰণে ৰাতি টাইম যিহেতুকে সেইটো কাৰণে অকণমান বনাই লৈছোঁ বাকী মোৰ ডাঠেই হয় যোনডোখৰ এইডোখৰ অকণমান কম সেইডোখৰ মই আঁকিছোঁ তেনেকৈ আৰু ঠিক আছে তেনেহ'লে এতিয়া মই একেবাৰে কাপোৰ কানি পিন্ধি আপোনালোকক লগ পাই আছোঁ গাইজ মই ৰেডি হৈ গ'লোঁ পিংক টাইপৰ লিপষ্টিক এটা ল'লোঁ আৰু হুড চুট লৈ মেলি আৰু এযোৰ ইয়াৰিংছ একদম চিম্পল আৰু একো মই বেলেগ একো পিন্ধা নাই একদম চিম্পলকৈ পিন্ধিছোঁ বাছ শাড়ীখন পিন্ধিছোঁ আৰু ৰেডি হৈ গ'লোঁ এনেকৈ এতিয়া একেবাৰে আপোনালোকক গৈ মানে গৈ মেলি লওঁ য'ত যাওঁ আমাক ৰিলায়েঞ্চলৈ মাতিছে ন ইউ ৰেডি হৈ গ'লোঁ কি ৰৈ আছোঁ তুমি অকণমান ৰৈ দিয়াচোন মই গৈছোঁ গৈছোঁ আকৌ পাৰফিউম মাৰিবলৈ আহিছে আজি আমাৰ নামঘৰলৈ যোৱাও নহ'লে নামঘৰত বাছ হেৰিলৈ যাওঁতে অৰিহণা দি থৈ আহিলোঁ এইকেইদিনতে আকৌ গৈ পেলাই চাকি তাকি দি থৈ আহিবগৈ লাগিব আৰু এতিয়া মই তেতিয়াহ'লে ৰেডি হৈ গ'লোঁ এতিয়া ফাৰ্ষ্ট আমি যাম ৰিলায়েঞ্চ জুৱেলাৰীলৈ তালৈ আমাক মাতিছে মানে এনিভাৰ্চাৰী বুলি জানি পেলাই ঠিক আছে তেনেহ'লে এতিয়া একেবাৰে তাত গৈ পেলাই আপোনালোকক লগ পাম আৰু কি পিন্ধো কি নাই পিন্ধা আপোনালোকক পিছত দেখুৱাই আছোঁ চাই থাকিব ভিডিঅ'টো আমি ফাৰ্ষ্ট ধুনক ল'লোঁ মানে ভাইটিক ল'লোঁ তাৰপিছতে আমি ৰিলায়েঞ্চ জুৱেলাৰীলৈ আহিলোঁ ৰিলায়েঞ্চ জুৱেলাৰীৰ পৰা ফোন কৰি আছিলে আৰু লগতে মেছেজো কৰি আছিলে প্ৰথমতে নাহোঁ বুলি ভাবিছিলোঁ যদিও তাৰপিছতে আহিলোঁ কাৰণ আমি কেকো কটা নাছিলোঁ থেংক ইউ ৰিলায়েঞ্চ জুৱেলাৰীজ ফৰ দ্য কেক কাৰণ আমি এবাৰ কেক কটা নাই কেক ইয়াতে কাটিছোঁ ফাৰ্ষ্ট কেকটো তাৰপিছতে ইয়াত চেলিব্ৰেট কৰি মেলি ওলাই আহিলোঁ তাৰপিছতে আমাৰ ল'বলৈ আছিলে কেইটামান বস্তু সেইকেইটা ল'লোঁ তাৰপিছতে আমি হাউচ অফ কেণ্ডেলে সোমালোঁ কাৰণ দুই তিনিদিনৰ পৰা আয়ুৱে কেনেকৈ চিনি পালে গম নাপায় সেইফালে গ'লে কয় হাউচ অফ কেণ্ডি সোমাওঁ তাৰপিছত তাক কেইটামান কেণ্ডি লৈ দিলোঁ আৰু সি বিৰাট ফূৰ্তি পাইছে লৈ পেলাই
কেন্ডি গিটা ললে যদিও কিন্তু এটাও না খালে আমি গুটেখিনি ফিনিশ কইলু খাই পেলে কিন্তু বিরাট ফুর্তি পালে হি এর কারণে তাক লই দিলু আন্তানান জানা না জুপানাম তাছাড়া আরো আউস বলা কইছি আরো দুশ টকা দিছে নেকি আমি নাপালো হেয়া দেখিলে দেখা জেগাত কোনটো জেগাত আছে সুধিছিলো আমাৰ ভনীবাও আছিলে লগত আমি এতিয়া ওলাই মেলি আহিলো ওলাই মেলি আহি আমাৰ কাম কেইটামান আছিলে সেইকেইটাও কৰিলো ৰিলাইন্সলৈও গলো তাতো কেক চেক কাটি আহিলো কেক দিয়ে পঠাইছে বেক চাইডে আছে তাৰপিছতে আৰু কিবা কিবি গিফ্ট ল'বলৈ আছিলে সেয়াও ল'লোঁ মানে ধুনৰ ল'বলৈ আছিলে একচুৱেলি তাৰপিছতে আৰু আমি ক'ত গ'লোঁ ন আৰু গাড়ীখনত প্ৰেছ ওলাইছিলে সেয়াও প্ৰেছ চেক কৰি মেলি এতিয়া 8:30 বাজিলে প্ৰায় এই চুনচুনিক ল'বৰ কাৰণে কি আছে চিম্পিক ল'বলৈ কাৰণে আহিছোঁ অঁ কেণ্ডিও ল'লোঁ কেণ্ডিও আয়ু আয়ু মানে একদম পাঁচদিনমানৰ পৰা কি হ'ল গম পাওঁ কেনেকৈ চিনি পালে গম নাপাওঁ হাউচ অফ কেণ্ডি ক'ল তাৰপৰা কেণ্ডি লাগে চাইডত আছা তুমি এয়া চাইডত আছা তাৰপিছতে সি কেনেকৈ চিনি পালে গম নাপাওঁ কেণ্ডি লাগে কেণ্ডি লাগে কেণ্ডি আনি দিলতহে মানে হৈছে মই লুকুৱাই থৈছোঁ কেণ্ডি চুনচুনি আহিব চিম্পি আহিব তাৰপিছত মাহঁত আকৌ অকণমান দেৰি হ'ব মাহঁত পিছত যাব তাৰপিছতে আমিকেইটা এতিয়া যাওঁ ৰিচাহঁতো ইফালৰ পৰা অহা কথা আছে জানো তাহাঁতি এতিয়া কি হয় গম নাপাওঁ তাতে আলহী আহিছে বুলি কৈছে ঠিক আছে চাই লওঁ এই আহিছে আৰু আমি ওলাই যাওঁ একেবাৰে তাত গৈ পেলাই আপোনালোকক লগ পাম চাই থাকিব আহি পালোহি আমি দৈয়াঙলৈকে আহিলোঁ আকৌ আমাৰ এটা স্বভাৱ আছে যেতিয়া কোনোবা এখন ৰেষ্টুৰেণ্ট বা হোটেল ভাল পাওঁ তালৈ কেইবাবাৰো যোৱা হয় আৰু কেইটামান পচ দিবলৈও চেষ্টা কৰিছিলোঁ যে দেই যদিও পচ চচ দিব নাজানো তাৰপিছতে গোটেইখিনি আমাৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলি আহিলে আৰু আমি এনজয় কৰিলোঁ বিৰাটেই ইভিনিংটো আমাৰ খানাও আহি গ'ল অলপ দেৰি পিছত আয়ুৱে বিৰাটেই এনজয় কৰিলে তাত খেলিবলৈ কাৰণ বহুত বস্তু আছে এজনী ৰিচাৰ ছোৱালীজনী টিকিলিজনী মোৰ তাৰপিছতে আমি ভাল লাগিলে একচুৱেলি ইভিনিংটো বহুত আৰু লাইনছে দিয়া কেকটো লৈ আহিছিলোঁ আমি লগতে কাৰণ আমাৰ কেক নাছিলে এক্সট্ৰাকৈ সেইটো কাৰণে আৰু খানাও আহি গ'ল অলপ দেৰি পিছত খানাও বিৰাটেই টেষ্টি আছিলে তাৰপিছতে আমি অলপ টাইম থকাৰ পিছত অলপ টাইম মানে থাকি পেলাইহে আমি খানা অৰ্ডাৰ দিছিলোঁ কাৰণ সোনকালে পাইছিলোঁগৈ সেইটো কাৰণে আৰু আয়ুৱে আহিবলৈ হৈছে আয়ু খেলিয়ে হোৱা নাই বিৰাটেই সি ভাল পালে মানে বহুত খেলা বস্তু আছে যে গাড়ী চাড়ী কিবাকিবি সেইটো কাৰণে ভাল লাগিলে আহল বহলো জেগাটো সেইটো কাৰণে ভাল লাগিলে তাৰপিছতে আমি আহি গ'লোঁ এনেকৈ আমাৰ ইভিনিংটো পাৰ হ'ল অকণমানকৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ মই গাইজ এতিয়া আমি আহি পাই মানে আহি আছোঁ এতিয়ালৈকে ঘৰ বগে নাই কিন্তু কাইলৈ ৰাতিপুৱা ৰাতিপুৱা মহালয়ে যে আমি ভাবিলোঁ ৰাতিপুৱাটো সোনকালে কেতিয়াও নুঠো মহালয়াত মানে মই চাগে এবাৰ দুবাৰ মানে গৈ পাইছোঁ নেকি ৰাতিপুৱা সময়ত উঠি পেলাই কেতিয়াও গৈ পোৱা নাই আৰু এতিয়া সেইটো কাৰণে মানে ভাবিছোঁ এপাক ঘূৰি যাওঁ গৰালি ঠিক আছে ন এণ্ট্ৰি মাৰিলে কাৰণ এতিয়া 11:30 হ'ল 11:20 হ'ল কিন্তু ন এণ্ট্ৰি মৰা নাই আমি এতিয়া গৰালি ফালে দিয়ে ফালি আহি দেখাইছোঁ অকণমানকৈ মহালয়া পূজা ঠিক আছে তেনেহ'লে এতিয়া মই ঘৰলৈ গৈ আছোঁ ঘৰত গৈ এতিয়া কাপোৰ কানি খুলিম তাৰপিছত মই শুই যাম কাৰণ মোৰ চকুত টোপনি এতিয়াই আছে আৰু দিনতো মই নুশুলোঁ যিহেতুকে সেইটো কাৰণে আয়ুৰ টোপনি ধৰিছে আয়ু পূৰা চকু তললৈ সোমাই গ'লগৈ সি দিনত নুশুলে দিনত নুশুৱে মানে ঠিক আছে তেনেহ'লে এতিয়া অঁ
হুবা হুবা ঠিক আছে তাহলে ইমানতে ভিডিওটো সামৰি দিও কালিয়া পা যেহেতুকে স্টার্ট কৰিছিলো বাই বাই আৰু তোমাৰ কাহটো যেনিবা মোৰ হেৰি ওলাবই আৰু কাহ লাগিলে কাৰণ ঠাণ্ডা খাই খাই কাহ লগাই ল'লে আৰু ঠিক আছে তেনেহ'লে আজি ভিডিওটো ইমানতে সামৰি দিওঁ আৰু ভাল লাগিলে যদি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ সকলো সুখী থাকক হেল্থি থাকক আৰু শুভ মহালয় সকলোকে ঠিক আছে তেনেহ'লে বাই বাই গুড নাইট